আজি আপোনালোকৰ বাবে মই এবিধ ধুনীয়া মালপোৱা পিঠাৰ ৰেচিপি লৈ আহিছোঁ। এই পিঠাবিধক গুড় দিয়া পিঠা বা তেল দিয়া পিঠা বুলিও ক'ব পাৰি। এই পিঠাবিধ খাবলৈ খুব কোমল আৰু সুস্বাদু হয়। মই দুই ধৰণে আপোনালোকক এই পিঠাবিধ বনাবলৈ শিকাম। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব আৰু ষ্টেপ বাই ষ্টেপ বনাই গ'লে আপোনালোকেও এনেদৰে ধুনীয়া পিঠা বনাব পাৰিব। এতিয়া ৰেচিপিটো হৈছে, এটা বাচনত মই দুকাপ গুড় লৈ লৈছোঁ আৰু একাপ পানী দি লৈছোঁ। এতিয়া মই গুড়খিনি ভালদৰে হাতেৰে সানি লৈছোঁ। গুড়খিনি ফচফচীয়া হ'ব লাগে, তেতিয়া পিঠাটো কোমল হয় আৰু খাবলৈ সোৱাদ হয়। মই গুড়খিনি আগতে কাটি লৈছিলোঁ মিহিকৈ। লিকটীয়া গুড় হ'লে পিঠাবিধ লিকটীয়া হ'ব আৰু বনাওঁতেও কেৰাহীত লাগি ধৰিব। এতিয়া মই গুড় পানীখিনি এটা বাচনত চাকি লৈছোঁ, কাৰণ গুড়ত বহুত লেতেৰা আহে আৰু সেই লেতেৰা থাকিলে পিঠাটো খাবলৈ বেয়া হ'ব। আপোনালোকে পানীৰ সলনি গাখীৰ দিও গুড় সানিব পাৰে, কিন্তু গাখীৰত যিহেতু সৰ থাকে চাকনিত থাকি যাব, সেয়ে মই প্ৰথমে পানীৰে সানি লৈছোঁ। এতিয়া মই তাত আধা কাপ গাখীৰ দি লৈছোঁ। গাখীৰে পিঠাবিধৰ সোৱাদটো বঢ়ায়। আপোনালোকে সম্পূৰ্ণ পানী বা সম্পূৰ্ণ গাখীৰ দিও পিঠাটো সানিব পাৰে। এতিয়া মই তাত একাপ পিঠাগুড়ি দি দিছোঁ আৰু চামুচেৰে ভালদৰে সানি লৈছোঁ। মই জহা চাউলৰ পিঠাগুড়ি লৈছোঁ, আপোনালোকে অন্য ভাত খোৱা চাউলো ল'ব পাৰিব। পুনৰ আধা কাপ পিঠাগুড়ি দি দিছোঁ। মিশ্ৰণটো বেছি ডাঠ বা বেছি জুলীয়া হ'ব নালাগে, তেতিয়া পিঠাটো ভাল হয়। আৰু মই তাত আধা কাপ আটা দি দিছোঁ। আটা দিলে পিঠাটো কোমল হয়। এতিয়া হাতেৰে পিঠাখিনি ভালদৰে সানি লৈছোঁ। অকণমান জুলীয়া যেন হোৱাত মই পুনৰ আটা অকণমান যোগ দিছোঁ আৰু ভালদৰে সানি লৈছোঁ। আগলৈও এনেধৰণৰ ধুনীয়া ধুনীয়া ৰেচিপি পাবৰ বাবে মোৰ চেনেলটি লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিবলৈ নাপাহৰিব। এতিয়া পিঠাৰ মিশ্ৰণটোত মই 1/4 চাহ চামুচ বেকিং পাউডাৰ দি দিছোঁ আৰু 1 চামুচ চফ দি দিছোঁ। চফে পিঠাৰ গোন্ধটো ভাল কৰে আৰু খাবলৈ ভাল হয়। এতিয়া এই পিঠাৰ মিশ্ৰণখিনি মই ৰাতিটোৰ বাবে ফ্ৰিজত ৰাখি থৈছোঁ। ৰাতিপুৱা মই এই পিঠাখিনি উলিয়াই ভালদৰে পুনৰ হেতাৰে লৰাই লৈছোঁ। এতিয়া এখন কেৰাহীত মই ৰিফাইন তেল দি লৈছোঁ। তেল গৰম হোৱাত পিঠা এটা গোল হেতাখনেৰে লাহেকৈ দি লৈছোঁ। গেছৰ জুই একদম কম হ'ব লাগিব, একেবাৰে চিমত নহয়, তাতকৈ অকণমান বেছি হ'ব লাগিব। এতিয়া কাষেৰে হেতাখনেৰে মই তেল ওপৰত দি দিছোঁ। গৰম তেল ওপৰত পৰাৰ লগে লগে পিঠাটো লাহেকৈ ফুলি আহিলে, দুয়োফালে ৰঙচুৱা হৈ পৰাত মই পিঠাটো নমাই থৈছোঁ। এনেদৰে মই আৰু এটা পিঠা দি লৈছোঁ। একেদৰে হেতাখনেৰে মই ছাইডৰ তেলবোৰ পিঠাটোৰ ওপৰত দি দিছোঁ। কম জুইত পিঠাটো সিজালে পিঠাটো ভিতৰৰ ভাগ ধুনীয়াকৈ সিজি যায়। এনেদৰে দুইফালে ৰঙচুৱা হোৱাত পিঠাবোৰ নমাই ৰাখিছোঁ। কেইটামান পিঠা বনোৱাৰ পিছত আকৌ মই বাকী ৰোৱা পিঠাখিনিত 2 চামুচ নাৰিকল গুড়ি দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ। একেধৰণে পুনৰ মই আগৰ পদ্ধতিৰে গোল হেতাখনেৰে নাৰিকলৰ পিঠাৰ মিশ্ৰণটো এটা দি লৈছোঁ। নাৰিকল দিলে এই পিঠাবিধ খাবলৈ খুব সোৱাদ হয়। গৰমৰ দিনত এই পিঠাবিধ বেছি দিনলৈ ভালে নাথাকে। ফ্ৰিজতো 4-5 দিনৰ বাবে পিঠাৰ মিশ্ৰণখিনি ৰাখিব পাৰে। তেতিয়া আলহী আহিলেই আপোনালোকে ফ্ৰিজৰ পৰা মিশ্ৰণখিনি উলিয়াই অলপ গুলি গৰমে গৰমে বনাই আলহীৰ আগত পৰিৱেশন কৰিব পাৰিব। এনেদৰে আটাইবোৰ পিঠা মই বনাই লৈছোঁ।